Hello everyone, good morning. Mau Rimpi, mau channel Rimpi sebelah dulu. Apa nalo kak? Selamat datang sana isu. Aru itya mau jabo ulasu vaksin lo boleh. Aru jihetu dora dori ke ulasu. Mane gompuan asilu, hatat gompalu hetu karena jauh aru lu ya hongge. Second dose tu jihetu time hoise. Tidak boleh, apunah loko aku dekha boleh try kroim. Tidak bhidilah ya bhala bo. Ya, hisu aru gaya karena roya su. Kintu tidak borokunah hisu alap alap. Kami dezaniya hisu dezaniya di vaksin long sao. Kio bosta hoy. Aru tidak roya su, dekhi sana sop thale bagan. Iya. Aru tidak borokunah hisu. Tidak hisu borokunah karena roya dilah bhala bo. Kih, hoi. Kakek bahagia sih tuh, kan? Nah, hilau hoi. Borokun tuh kan borokun di lea. Hatu aku digdar hoi jago. Saya di kira video tuh. Ini juga kini iman dunia dekhi sana pahar khon bor duniya ke dekha gaya sile hetu karone mo bhabilu okoman video kori diu boli rakhai thau boli hetu karone ekhini video kori dilu. Rami gaya karena ruh-ruh bahu homoe hukul, itu karena, sih itu dada aja nua baik palu, itu karena baik katanya hegalu. Ria, kami hospital pake gulu, bhabilu aku mandi khayi mau pernah loko. Kami ya ghor ahi palu aru allah pasti. Hello everyone. Etia vaksin lo ahi lo, bhat pani khayu azori holu, hun kalle hol tar. Aru etia moy ami cake banam. Tetia hale cake or recipe tu mau apna lagat etia share korim. Tetia hale bolok video tu start koru. Cake banam bolle lagi bo amak ya. Gakhir, ekhini gorom kori utolai loisu, etia thanda hoi gol prai, ekhini thanda kori lom, tarpisot eya milk maid, eya baking powder, eya cocoa powder, tarpisot eya refined oil, tarpisot eya moida. Aru, itu kita cup lo isu, itu jukhere ami moida dim. Apna luke ziman dangor banai, he onuzai dibo pare. Ekhini aru bostu. Pertamate ekhini ami milk maid lulu. Tarpisot eya ময়দা তো এটা কাপত এনেকে কাপৰ জোখত দিম এতিয়া আমি ইয়াত এয়া এসমসতকে অকমান কম দিছো বেকিং পাউডাৰ Antas mote dibo apnaluke ekhini kom kom lagile karone aru okoman pisot di dilu tar pisot ekhini etia mix kori lom ekhini mix kora hoi gol etia ami iyat refined tel dim etu nijor jukh mote dibo moi disu pray Tini samusman disu. Tel apuna luke itu kapere, iman dangor kapere, sakwa kap, itu adhat ke okuman kom dibo. Etia miyat ya jikini gorom kori thoisilu gakhir ekhini already pura thanda hoi goise. Etia ekhini gakhir yat dim. Itu kapere. Adha kap gakhir dim
একবারে নিদিব অলপ অলপকে দি পেলে মিক্স কৰি লব যেটো বেছি পনিয়াও হ'ব নালাগিব বস্তুটো এটো কাৰণে এতিয়া ইয়াত আমি কমন চেনি দিম আৰু চেনিখিনি এসা পুৰা গুড়া কৰি লৈছো এনেকে মিক্সিত মাই লব নহলে চেনিখিনি গুটা গুটা হৈ থাকিলে ভাল নহব কেকটো এখিনি দি পেলে ধুনিয়াকে মিক্স কৰি লও যেটো মিল্ক মেড আছে বেছি চেনিও নিদিব যাতে বেছি মিঠা হৈ যাব নহলে এতিয়া আমি এইখিনি এটা বাটিত অকমান দি লম যেহেতু ডিজাইন বনাম হেতু কারণে দুটা ডিভাইড কৰি লম তার পাছত হেখিনি আমি চকো কৰিম মানে আৰু এখিনি বগাই থাকিব দুটা ডিজাইন কৰিম তার পিছত এটো জিহত যেটো বাটিত আমি বনাম এটো অকমান তেল দি দিছো আৰু এই তেলখিনি গুটি বাটিটোত যাতে লাগি যায় তেনেকে পুরা একদম মিক্স কৰি লম ইয়াত আমি এতিয়া চকো পাউডার দিম উৰি যাব আন্তাজ মতে দিব সব যাতে বেছিও নিদিয়ে বেছি দিলে টিটা লাগিব আৰু ইয়াত এখিনি দিয়াৰ পিছত অকমান চেনি এড কৰি দিম যেহেতু কোকো পাউডারটো টিটা লাগে এটো কাৰণে তাৰপিছত এখিনি মিক্স কৰি লওঁ এতিয়া অকণমান চেনি দিম ইয়াত এইখিনি দি এতিয়া ধুনীয়াকৈ মিক্স কৰি লওঁ এতিয়া আমি ইয়াত ডিজাইন কৰিম ডিজাইনটো একেবাৰে সহজ এনেকে এটা ওপৰত এটা লেয়াৰ টাইপ দি গলে হ'ল যিহেতু দুটা কালাৰ আছে সেইটো কাৰণে প্ৰথমতে এবাৰ চকুখিনি দিছোঁ এবাৰ বগাখিনি দিছোঁ এনেকেই গোটেইকেইটা আমি এটা ওপৰত এটা দি থাকিম আৰু এইটো তলৰখিনি বহল হৈ গৈ থাকিব ঠিক তেনেকৈ এয়া চাওক গোটেইখিনি আমাৰ লেয়াৰ কমপ্লিট হৈ গৈছে আপোনালোকে এনেকৈও থ'ব পাৰে ডিজাইনটো এইটো এনেকৈও থ'ব পাৰে আপোনালোকে আৰু মই যিহেতু এনেকৈ নথওঁ ইয়াত অলপ বেলেগ ডিজাইন কৰিম এয়া টুথপিক এডাল লৈ পেলাই আপোনালোকে এনেকৈ ডিজাইন কৰি দিব পাৰে দেখিছেনে একদম এনেকুৱা মানে ফুলৰ পাহ এটা এটা যেন হ'ব আৰু আৰু এয়া কমপ্লিট ডিজাইনটো আৰু এইখিনি মই 15 মিনিটমান থৈ দিছিলোঁ এনেকৈ যাতে এডজাষ্ট হৈ যায় আৰু এতিয়া এইখিনি মই এয়া মই কুকাৰত এইখিনি বহালোঁ আৰু তলত নিমখ দিছোঁ নিমখ দিলে বস্তুটো ভাল হয় আৰু এনেকৈ কুকাৰত বনালে নিমখ দিবই লাগে তাৰপাছত এতিয়া ইয়াত ঢাকনি লগাই দিম আৰু ইয়াৰ চিটিটো আঁতৰাই দিব এতিয়া এইখিনি 35 মিনিটৰ পিছত এইটো কেকটো হৈ যাব তাৰপিছত আমি এইখিনি নমাই দিম তাৰপিছত একদম ঠাণ্ডা হোৱাৰ পিছত আপোনালোকক আকৌ দেখুৱাই আছোঁ আৰু গেছটো একদম ল' ফ্লেমত ৰাখিব একদম কমত দিব আৰু তেতিয়া তাৰপিছত 35 মিনিট বা 40 মিনিট দিব পাৰে আৰু
এয়া কেকটো মই নমাই পেলে অকমান দেই ঠান্ডা হোৱাৰ পিছত এয়া উলিয়ালো এয়া দেখিছেনে পুৰা একদম স্পঞ্জি টাইপ হৈছে আৰু তলৰখনো এয়া জ্বলি যোৱা নাই ধুনিয়া হৈছে 35 মিনিটত হ'ব 35 মিনিটতে মোৰ এনেকুৱা হৈ গৈছে আৰু কেকটো ডিজাইনটো কেনেকুৱা লাগিছে জনাব আজিলে ভিডিওটো ইমানে আছিলে বাই বাই